걸 같이 해야 돼? 왜 시골 사람하고 해야 돼? সেলিমদা কি হল কোয়াসন আপনা কিবা দিলেও আপনি নলয় কি দিলা তুমি একটো দিয়া নাই মো আপনাক একো নিদিয়া কই আপনার লগত বহি এই সেউজিয়া গছৰ তলত জিয়নি লবলৈ আহিছনে কি দিলা তুমি খুলা খুলি কৈ কোয়াসন আপনাক মই মোৰ হিয়া দিলো ও হয়তো তুমি মোক হিয়া দিলা আৰু মই তোমাৰ হিয়া ললো নহয় জানো বটলত আৰু আছে নেকি কিবা বটল প্ৰায় খালী হৈছে বাবু এই ইপিনে আছে আৰু খাবা নেকি বাবা খালে কিয় নাখাম বাবু এই 100 টকা উলিয়াই দিছো এটা হাফ লৈ গ'লে হ'ব বাবু ঐ বুঢ়া এই বটলটোতে লৈ আহিবা বাজারৰ মানুহ দেখিব নাই আৰু মোনাটো লৈ যাবা তাতে সোমাই লৈ আহিবা এই মোনাখনৰ বস্তুখিনি ওৱান চাপত দিবা আৰু ৰমেনে দিয়া বুলি ক'বা তুমি ফোন কৰি ক'বা বোমৰ বিমস্ত তেতিয়া আমি কি দিম আমাৰ এই প্লেণ্টত অন্তত 40 জনমান মানুহ মাৰা যাব 41 জন বজাৰে বহুত মানুহৰ মাছ পাইছে ঐ হয় নেকি এই বোমৰ বিমস্ত তুটি দিয়া আমি সাকসেছ আপোনাৰ ওচৰত এখন ডাঙৰ মিটিং হ'ব আৰু এইখন মিটিঙত ডাঙৰ হেজাৰ হেজাৰ মানুহ হ'ব আৰু তেতিয়াই আমি এটেক কৰিবলৈ সাজু হ'ম তোমালোক ক'ৰ পৰা আছে তোমালোক অসমতে অসমে যেন যেন নালাগে পাকিস্তানৰ পৰা বাংলাদেশ বাংলাদেশৰ পৰা হিন্দুস্তানলৈ আছো আমি অসমীয়া নহয় কিন্তু অসমীয়া মই শিকি লৈছো তোমালোক পাকিস্তানত বহুতলৈ খাইনে নেকি তোমালোকে যে হিন্দুস্তানলৈ আহিছা পাকিস্তানত বন্ধে ইমান সহজ নহয় কিন্তু হিন্দুস্তানত অতি সহজ আমি অচিনাকি মানুহ হ'লেও অলপ টকা দি অসমৰ মানুহৰ দৰে কাম কৰিব পাৰোঁ আৰু হিন্দুস্তানত যিটো সেইটোতে আমি চাকচেছ হ'ম কিন্তু পাকিস্তানৰ ক্ষেত্ৰতো ইমান সহজ নহয় সেই তোমালোকৰ চাকচেছ নাজিমা মই সেলিম তুমি এইফালে ওলাই আহা
তেরিকে ইমান ধুনিয়া কাছে যুদ্ধ মানে পিস্তলত ঘুরি গান গাও পাকিস্তানের পর ইন্ডিয়াত মানি মারি গেছে না পাকিস্তানের পর ইন্ডিয়াত মানি মারি গেছে ইমান হক পাকিস্তানের মানি করে খাই নাই That's all, folks.